আসলে কাখন এটা সুপ্রিম কোর্টৰ সেই হেৰি হৈ আছে নহয় আৰু বলবৎ হোৱাৰ পাছত আসলে এটা মই নাভাবো যে ৰাস্তালে গৈ আন্দোলন কৰি ফলপ্ৰসূ হ'ব যেন মোৰ নালাগে সঁচা কথা কবলৈ গলে কাৰণ এটা সময় যেতিয়া প্ৰথম আৰম্ভণি হৈছিল তেতিয়াতো গুটি মানুহখিনি ওলাই আহিছিল আমি মইতো প্ৰথম কাৰ বিৰুদ্ধে থিয় দিছিলোঁ আসলে এই ধৰণৰ বিষয়বস্তুৰ বিৰোধিতা কৰিবৰ কাৰণে আৰু বহুত প্ৰচেষ্টা আছে আৰু বহুত মানে ৰাস্তা আছে সমল আছে বিজ্ঞসকলে সেই সমলবোৰ চিন্তা কৰিব লাগে মানে মই কোৱা নাই যে এইটো বেয়া কথা বুলি মই কোৱা নাই তেওঁলোকে আৰম্ভ কৰিছে কৰক নিজৰ কথা এটা কিন্তু মই নাভাবোঁ যে এনেধৰণৰ আন্দোলনে কাইলৈ পৰা আকৌ বন্ধ হৈ যাবগৈ তেনেকুৱা হ'ব আৰু যদি ফলপ্ৰসূটো ভালেই কথা কিন্তু বন্ধ যাতে নহওক কাৰণ খেতিখিনি সময়ত গোটেই অসমীয়া মানুহ ওলাই আহিছিলে আমি কেইবাজনো আমাৰ ল'ৰাক হেৰুৱালোঁ সেইখিনি সময়ত কেইবাটাও পৰিয়াল একেবাৰে বিচ্ছিন্ন হৈ পৰিলে আৰু মানুহৰ ৰাইজৰ সকলো সময় আৱেগ সকলো ন্যস্ত হ'ল নহয় সেইখিনি সময়ত কিন্তু তাৰতো ফলশ্ৰুতি আমি একোৱেই নাপালোঁ এটা সময়ত চব আকৌ নাইকিয়া হৈ গ'লগৈ গতিকে যদি কৰিছে ভালকৈ কৰক আৰু এই গোটেই বিষয়বস্তুটো যাতে মীমাংসা হওক তাৰ প্ৰতি চেষ্টা লক্ষ্য ৰাখিবলৈ কওক।